যোৱাকালি যিটো ৰাতি অসম আৰক্ষীৰ কাৰণে যিটো মানে শাৰীৰিক পৰীক্ষাৰ বিভিন্ন জিলাত ইতিমধ্যে আপোনাৰ কাট অফ মাৰ্ক ঘোষণা কৰিছে আৰু এই ক্ষেত্ৰত আমি একেবাৰে দুৰ্নীতি আমাৰ গ্ৰস্ত আমাৰ চকুত পৰিছে। আমি হাজাৰ হাজাৰ যুৱক যুৱতীসকলে 2018 বৰ্ষৰ পৰা আজিলৈকে অসম আৰক্ষী পৰীক্ষা দিয়াৰ কাৰণে আমি এতিয়া অহৰহ চেষ্টা কৰিছোঁ, শাৰীৰিকভাৱে মানসিকভাৱে আমি সকলোভাৱে চেষ্টা কৰিছোঁ আৰু ইয়াতে যিবোৰ মানে প্ৰাৰ্থীসকল দেখিবলৈ পাইছে সকলো দৰিদ্ৰ ঘৰৰ খাটি খোৱা শ্ৰমিক ঘৰৰ ল'ৰা ছোৱালী। আমি এই ক্ষেত্ৰত এটাই আমাৰ আশাৰ বতৰ আছিলে যে আমি অসম আৰক্ষীত ভালদৰে পৰীক্ষা দি আমি অসম আৰক্ষীত চাকৰি কৰিম। আমাৰ প্ৰথম পৰ্যায় আছিলে যেতিয়া ইণ্টাৰভিউ, আমি ইণ্টাৰভিউ অসম আৰক্ষীত মানে দিছিলোঁ, যেতিয়া দিয়াৰ সময়ত আমি এতিয়া কাট অফ মাৰ্ক বিভিন্ন জিলাত বিভিন্ন পদ্ধতিৰে কৰিছে। আমি এই ক্ষেত্ৰত আমি কেতিয়াও মানি লোৱা নহ'ব, কিয়নো আমি 30 পায়ো আজিলৈকে আমি পৰীক্ষাৰ ক্ষেত্ৰত মানে বহিবলৈ আমি সক্ষম হোৱা নাই। আৰু ফেজ ওৱান আৰু ফেজ টু দুটা ডিভাইচ আছিলে, কিন্তু আমি ফেজ ওৱানৰ যিটো 2018 বৰ্ষৰ আৰু ফেজ টু আছিলে 2019 বৰ্ষৰ, আৰু 19 বৰ্ষৰ যুৱক যুৱতীসকলে EWS মানে প্ৰদান কৰিব পাৰিছিলে, কিন্তু আজিলৈকে আমি সেইবোৰ মানে প্ৰদান কৰিব পৰা নাই। সেই হিচাপে আমি এটাই অসম চৰকাৰক দাবী জনাইছোঁ, আমাৰ সকলো যুৱক যুৱতীসকলক পৰীক্ষাৰ ক্ষেত্ৰত অসম চৰকাৰে আমাৰ পৰীক্ষা দিব লাগে আৰু সকলোৱে আমাৰ যুৱক যুৱতীসকলৰ মনৰ আঞ্চা প্ৰশ্ন কৰিব লাগে। ইতিমধ্যে ফিজিকেল পৰীক্ষা দিছোঁ, যিটো শাৰীৰিক পৰীক্ষা, এই শাৰীৰিক পৰীক্ষা মানে উত্তীৰ্ণ হৈছোঁ। আউট অফ 50 মাৰ্কৰ আছিলে, তাৰে 40 মাৰ্ক আছিলে শাৰীৰিক পৰীক্ষা আৰু 10 মাৰ্ক আছিলে এডুকেশ্যনৰ বাবে। কিন্তু এই এতিয়া যিটো মানে মাৰ্ক ঘোষণা কৰিছে, এডুকেশ্যনটো বাদ দি তেওঁলোকে খেলে কেৱল শাৰীৰিক পৰীক্ষা ঘোষণা শাৰীৰিক মাৰ্কটো ঘোষণা কৰিছে, কিন্তু তাতে দিয়া হৈছিলে আউট অফ 50। তেনে এনেকুৱা কৰিলে আমি কেতিয়াও মানি লোৱা নহ'ব। আমাৰ অসমীয়া যুৱক যুৱতীসকলৰ ন্যায় লাগে, আমাৰ সকলো যুৱক যুৱতীসকলক পৰীক্ষাত বহাৰ কাৰণে আমাক সুযোগ প্ৰদান কৰিব লাগে। যদি এনেকুৱাই নহয় তেনেহ'লে এডুকেশ্যনৰ কি ভেলু আছে? তেওঁলোকে অসম আৰক্ষীত যদি এডুকেশ্যনৰ ভেলুৱে নাই, তেওঁলোকে তেনেহ'লে ৰিটাৰ্ণ টেষ্টৰ কাৰণে 50 মাৰ্ক কিয় ৰাখিলে? সেই হিচাপে অসম চৰকাৰক আমি এটাই অনুৰোধ, যদি যোগ্যতা ভিত্তিক যদি ভাল আৰক্ষীক নিয়োজিত কৰিব পাৰে, যদি দুৰ্নীতিমুক্তভাৱে তেওঁলোকে আৰক্ষীত নিযুক্তি কৰিব বিচাৰে, তেনেহ'লে আমাৰ সকলো যুৱক যুৱতীসকলক তেওঁলোকে আমাক পৰীক্ষাত বহিব দিব লাগে আৰু আমাৰ সুকলমে অসম চৰকাৰৰ চাকৰি আমাক প্ৰদান কৰিব লাগে। কিছুমান কাছাৰ জিলাত দেখিছোঁ, কিছুমানত আমি দেখিছোঁ একেবাৰে কাট অফ মাৰ্ক 26তো গৈছে, কিন্তু আমাৰ বৰপেটাৰ ক্ষেত্ৰত এনেকুৱা কিয়? আমাৰ এটাই হ'ব লাগে, অসমত যি নিযুক্তি প্ৰক্ৰিয়া চলক ইকুৱেল হ'ব লাগে। যেতিয়া আমি এডভাৰ্টাইজমেণ্ট পাইছিলোঁ তাতে প্ৰথমতে লিখা আছিল 1:5, এটা কেণ্ডিডেটৰ কাৰণে 5 জন প্ৰাৰ্থীসকলক বহুৱাব, কিন্তু আমি দেখিবলৈ এতিয়ালৈকে সেনেকুৱা পোৱা নাই আৰু তেওঁলোকে কোনো ধৰণৰ ডিক্লেয়াৰো দিয়া নাই, কিন্তু আমি কিছুমান 1:2 আমি ইতিমধ্যে চাই আছোঁ। আমাৰ এটাই দাবী, অসম চৰকাৰে আমাক যুৱক যুৱতীক লৈ হেতালি কৰা বন্ধ কৰক, নহ'লে আমি জংগী আন্দোলন অথবা আমি নিজকে নিজে বিলীন দিয়াৰ কাৰণে চেষ্টা কৰিম।